কোন বেছি জনপ্ৰিয় মামা নে গৌৰৱ গগৈ আপোনালোকে বাৰু কোন বুলি ভাবে কিন্তু কি জানেনে মামা জনপ্ৰিয়তাটো আছিল নথকা নহয় কাৰণ মামাৰ লগত দেখিছেই নহয় য'লে যায় আমাৰ মাইকীসকল বিশেষতে একদম চেল্ফি চেল্ফি মামাৰ কিন্তু এতিয়া মামাৰ কি হৈছে জানেনে মানে গিৰ গাই আৰু গিৰ বলধে মামাৰ টোপনি হৰণ কৰিছে মামাৰ এতিয়া ব্ৰেইনে কাম কৰা নাই মামাই ভাবিছে যিকোনো প্ৰকাৰে এতিয়া এই গৰু চোৰৰ আখ্যানটো শেষ কৰিব লাগে এতিয়া আৰু এটা ডাঙৰ কথা আপোনালোকক মোৰ ক'বলৈ আছে নক'লেনো মই কাক ক'ম নহয়নে বাৰু সকলোকে নমস্কাৰ জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ মোৰ ভিডিঅ'টো এটা কালি মোৰ লগত ঘটনা ঘটিছে কি ঘটনা জানেনে কপি ৰাইটটো সকলোৰে লাগে নহয় জানো সেই কপি ৰাইট মই ভাঙিবও নাজানো কিন্তু কালি নতুনকৈ মই যেতিয়া মানে ভাঙিব পাৰিছোঁ মোৰ মনটো বহুত ভাল ভাল লাগিছে আৰু তাৰপিছতে কি হ'ল জানেনে আকৌ এটা মই দিলোঁ পঞ্চাছজনমান মানুহে চাইছিলে দহ মিনিটমানত তাৰপিছতে সেইটো কিবা হৈ থাকে আৰু মেছেজ এটা আহিছে সেইটো কপি ৰাইটো নহয় তাৰপৰা কি কৰিলোঁ জানে মই চোৰৰে ভিডিঅ' এটা দিছিলোঁ মানে ক'ত কিমান সম্পত্তি আছে বুন্দাজানখন দেখাইছিলোঁ সেইটো ভিডিঅ' তাৰপিছতে সেই মই ভিডিঅ'টো ডিলিট কৰি দিলোঁ এতিয়া কথা হ'ল কিয় গৰু চোৰৰ ভিডিঅ' বা গৰু চোৰৰ নিউজ দিলে তেনেকুৱা হয় নেকি মানে সেইবিলাক চিষ্টেম কৰি ৰাখিছে নেকি ভাবে বা সিহঁতে আৰু কিমানলৈ সাঁতোৰা নামাৰে দেই এই এইটোৱে আছিলে আৰু কালি মই ভিডিঅ'টো সেইকাৰণে কি কৰিলোঁ জানেনে ডিলিট কৰি দিলোঁ বেয়াও লাগিছে ইমান কষ্ট কৰি এটা ভিডিঅ' বনালোঁ বনোৱাৰ পিছত আকৌ ডিলিট কৰি দিবলগীয়া হ'ল সেইটোৱে আছিলে কথাটো আৰু এতিয়া আহোঁ মূল কথাটোলৈ জনপ্ৰিয়তা কাৰ হেৰি বেছি এতিয়া গৌৰৱ গগৈ মোৰ মুখ খুলিছে গৌৰৱ গগৈ মুখ খুলিছে পাঁচজন মানুহৰ কাৰণেহে মানে বিজেপি চৰকাৰখন বোলে আৰু সেই পাঁচজনৰ নামটো কৈ দিছে মই ভিডিঅ'টো বাৰু লগাই দিম আপোনালোকৰ ওচৰত নলগোৱাকৈ নাথাকোঁ আহিয়ে গ'ল বৰষুণ আহি গৈছে ইমান গৰম পৰিছিলে জাননে বৰষুণ যাক আহিছে ভালেই হৈছে এতিয়া মই ঘৰলৈ গুচি যাব লাগিব কিন্তু এইকণৰ পৰা ভিডিঅ' বনাই ভাল লাগে তাৰপিছতে হেৰি এতিয়া মানে সেই তেনেকুৱা হৈছে আৰু মই গৌৰৱ গগৈ নিজ মুখেৰে কৈছে মানে কৈছে যে এই পাঁচজন মানুহৰ কাৰণে তেনেকুৱা হৈছে আৰু তেওঁকটো আপোনালোকে সকলোৱে গম পায় যে ধুবুৰীত তেওঁক নিষিদ্ধ কৰিছে কি কাৰণে যে কি কৰি আছে আৰু গৌৰৱ গগৈ গাটো একেবাৰে দুখ নথকা নহয় তেওঁ গাটো অলপ হ'লেও দুখ আছে নথকা নহয় কিন্তু দেই আৰু গৌৰৱ গগৈ ভাবিছে নেকি যে তেওঁৰ আশে পাশে থকাসকলে তেওঁক শুভাকাংক্ষী বুলি সেইটো ভাবিছে যদি ভুল ভাবিছে আৰু মামাৰ এতিয়া মামাৰ কথা কিছুমান মামাৰ জনপ্ৰিয়তাটো হ্ৰাস হৈছে বুলি ক'লেও মানিব নোৱাৰি মানে দেখাত আৰু আপোনালোকে সকলোৱে জানে মানে কি হৈছে য'তে যায় মামাৰ মানে একদম হাজাৰ বিজাৰ মানুহ কিন্তু দিলীপ শইকীয়া আকৌ গ'লে তাত আকৌ মানুহ নহয় সেইটো বা আকৌ কি কথা নাজানো আৰু ভগৱান জানে কিন্তু এতিয়া মই আপোনালোকলৈ মামাৰে হওক বা গৌৰৱ গগৈয়ে হওক দুটা সৰু সৰু ভিডিঅ' ক্লিপ আগবঢ়াইছোঁ চাওকচোন আৰু মই ঘৰলৈ আহি আছোঁ দেই শুনিছেনে বতৰৰ চাউণ্ড কেনেকুৱা আৰু বৰষুণ এজাক লাগেও মানে গৰম উঠে বহুত গৰম উঠে এইখিনিতে এটা কথা ক'ব লাগিব মই সিদিনাখনো এটা ভিডিঅ' বনাইছোঁ গৌৰৱ গগৈ যদি ভাবিছে বোলে মই লাইক পাইছোঁ কমেণ্ট পাইছোঁ মানুহে মোক চাপৰ্ট কৰিছে মোৰ আশে পাশে এইকেইজন মানুহ আছে তেন্তে হ'লে কিন্তু ভুল ভাবিছে সেইটো কেতিয়াও নহয় গম পাইছেনে বিৰোধী এক হ'বই লাগিব যাৰ লগতে নহওক বিৰোধী এক হ'ব লাগিব লাগে তেওঁ মুখ্যমন্ত্ৰী হওক যদি তেওঁ সমাজৰ মানে হকে চিন্তা কৰিছে তেন্তে হ'লে তেওঁ মানে লগ হ'ব আৰু যদি আপোনালোকক মই ক'লোঁ শুনক যদি তেওঁ কিবা বা দুই নম্বৰী কৰি পেলাই এইখন কৰি আছে তেন্তে হ'লে তেওঁ কেতিয়াও মানে নিজৰ মগজে নহয় লোকৰ মগজতে তেওঁ ডুবি যাব আপোনালোকে চাব হয়নে নহয় আৰু তেওঁ যদি দেশৰ কাৰণে কৰিছে মই আকৌ কৈছোঁ তেন্তে হ'লে তেওঁ নিশ্চয় বিৰোধীৰ লগত এক হ'ব আৰু বিৰোধীৰ লগত এক নহ'লে কোনো কাৰণতে আকৌ কংগ্ৰেছ চৰকাৰ আহিব নোৱাৰে এতিয়া আহি আছোঁ হ'ল দেই আহি পাই গ'লোহি মই গেটৰ মুখ আৰু গেটৰ মুখত ৰৈ দেখিছেনে এজোপা গছ আৰু ইয়াৰ তলত সোমালে বৰষুণেই নপৰে একদম জাপিটো নিচিনা হৈ আছে এয়া হেনো বগেন ভেলিয়া এই বগেন ভেলিয়া বুলি এনেই কয় আমি এইবিলাকক কওঁ কাগজ ফুল ইমান সুন্দৰ জানানে একদম জাপি নিচিনা হৈ গৈছে গতিকে বৰষুণো পৰি আছে আৰু কি ক'ম গৌৰৱ গগৈয়ে যে কৈছে যে মই আপোনালোকলৈ বাৰু ভিডিঅ'টো আগবঢ়াম কৈছে যে পাঁচজনৰ কাৰণে মানে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন হেৰি হৈ আছে এতিয়া মই কওঁ গৌৰৱ গগৈ কৈছে গৌৰৱ গগৈয়ো কিন্তু শুৱে আগে পিছে থকা কেইজনৰ কাৰণে কিন্তু গৌৰৱ গগৈ বিৰোধীৰ লগত এক হোৱা নাই আৰু নিজৰ মগজে যদি সেইটো কৰিছে তেতিয়া বেলেগ কথা কিন্তু লোকৰ কথা শুনি পেলাই যদি তেওঁ মানে তেনেকুৱা কৰিছে এক হোৱা নাই তেন্তে হ'লে তেওঁ দেউতাক যি ধৰণে ডুবিছে তেওঁ তেনেকৈয়ে ডুবিব মই কৈ থ'লোঁ গতিকে আপোনালোকৰ মাজলৈ মই ভিডিঅ'টো আগবঢ়াইছোঁ চাওক গৌৰৱ গগৈ নিজ মুখেৰে কৈছে কথাটো আৰু মামাৰো কথাটো চাওক বিজেপি চৰকাৰত মাত্ৰ পাঁচজন ব্যক্তি দখলত আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া পিজু হাজৰিকা ডাঙৰীয়া অশোক সিংহ ডাঙৰীয়া মানৱ ডেকা ডাঙৰীয়া এতিয়া তেওঁলোকে যোৱা এক বছৰ মানে এটা বছৰ তেওঁলোকৰ ওচৰত আছে ৰাইজক সেৱাত কৰা কৰাতকৈ তেওঁলোকৰ মাজত প্ৰতিযোগিতা চলি আছে যে কোনে বেছি মাটি দখল কৰিব পাৰিব যতে তেওঁলোকৰ অসমত খালী মাটি দেখা পায় তেওঁলোকে ক'ৰবাত ক'ৰবাত নিজৰ ভাই ককাই পৰিয়াল পালি নেতা যোগেদি মাটিটো দখল কৰিবলৈ সোমোৱাৰ পিছত কাৰ আটাইতকৈ ডাঙৰ ঘৰ বনাব পাৰে আজি বিজেপিয়ে দিল্লীত মুখ্যম প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ঘৰলৈ বহুত তেওঁলোকে ৰাজনীতি কৰিলে এতিয়া যে আমি কাৰ্বি আংলঙত দেখা পাইছো যে এজন দিল্লী মুখ্যমন্ত্ৰী ঘৰতকৈ বেছি ডাঙৰ মুখ্যমন্ত্ৰী তাত এজন মুখ্যমন্ত্রী গণেশ যেটা বনায় এতিয়া মুখ্যমন্ত্রী নিমা কিয় বিজেপি নটা রাজনৈতিক প্রেক্ষাপটৰ জৰুৰী খবৰ লৈ আছে এবাৰ বৰাকত নিখিদ্ধ হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ সমগ্র বৰাকত গৌৰৱ গগৈ প্ৰৱেশ নিখিদ্ধ কৰিছে এবাৰ আকছাই মুখ্যমন্ত্ৰীৰ কনভয়ত বটল দলিবা যি ঘটনা হেই ঘটনাক লৈ এবাৰ এই সিদ্ধান্তত উপনীত হৈছে আকছাৰ কিছু কেহতিয়া তথ্য আছে বিকটভাৱে আমি জনা আমি জনাইছোঁ এইবাৰ বৰাকত প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈক নিষিদ্ধ কৰা হৈছে সমগ্ৰ বৰাকত গৌৰৱ গগৈৰ যি প্ৰৱেশ সেই প্ৰৱেশত এইবাৰ বাধা দিছে আক্সাৰ তৰফৰ পৰা অসমত গৌৰৱ গগৈৰ নেতৃত্বত সন্ত্ৰাসৰ আন্দোলন চলাৰ তেওঁলোকে দাবী উখাপন কৰিছে মুখ্যমন্ত্ৰীৰ কনভয়ত বটল দলিওৱাৰ যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ পাছত এইবাৰ এই সিদ্ধান্তত উপনীত হৈছে আক্সাৰ আৰু অসমত গৌৰৱ গগৈৰ নেতৃত্বত যি সন্ত্ৰাসৰ আন্দোলন সেই আন্দোলন কোনো কাৰণতে চলিব দিয়া নহ'ব অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিৰ দায়িত্ব পালনত এক প্ৰকাৰ গৌৰৱ গগৈ ব্যৰ্থ হৈছে সংবাদমেলত এই কথা ঘোষণা কৰিছে কাছাৰ কৰিমগঞ্জ হাইলাকান্দি ছাত্ৰ সন্থা অৰ্থাৎ আক্সাৰ তৰফৰ পৰা মঙলবাৰে ধুবুৰীত গৌৰৱ গগৈ নিষিদ্ধ ঘোষণা কৰিছিলে মন্ত্ৰী ৰঞ্জিত দত্তই আৰু আজিৰ দিনটোত এই সিদ্ধান্তত উপনীত হৈছে আক্সা ক্ষমা নোখোজা পৰ্যন্ত ধুবুৰীত কোনো কাৰণতেই প্ৰৱেশ কৰিব নোৱাৰিব বুলি ঘোষণা কৰা হৈছিলে আৰু এইবাৰ বৰাকত প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈক নিষিদ্ধ কৰা হৈছে মুঠৰ ওপৰত গৌৰৱ গগৈ সদায় চৰ্চাত থাকে আৰু এইবাৰ বৰাকত গৌৰৱ গগৈক নিষিদ্ধ কৰি দিয়া হৈছে প্ৰথমতে ধুবুৰী আৰু তাৰপাছত বৰাক মুঠৰ ওপৰত গৌৰৱ গগৈক লৈ এক প্ৰকাৰ যেন এতিয়া কোনো লোকে ষড়যন্ত্ৰ চলাৰো একাংশই অভিযোগ আনিছে একাংশই দাবী উখাপন কৰিছে বৰ্তমান সময়ছোৱাত গৌৰৱ গগৈৰ নেতৃত্বত অসমত এক প্ৰকাৰ আন্দোলন চলি আছে বিৰোধী দলে গৌৰৱ গগৈক যদি বা সমালোচনা কৰিছে কিন্তু কংগ্ৰেছৰ যি নেতৃত্ব সেই নেতৃত্বই কিন্তু গৌৰৱৰ প্ৰতি পুনৰ সমৰ্থন দিয়া দেখিবলৈ পোৱা গৈছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ যি দায়িত্ব সেই দায়িত্ব পালনত গৌৰৱ গগৈ ব্যৰ্থ বুলি এক বিস্ফোৰক মন্তব্য ইতিমধ্যে কৰি দিয়া হৈছে আৰু সংবাদমেলত ইতিমধ্যে এই কথা ঘোষণা কৰিছে কাছার করিমগঞ্জ হাইলাকান্দির ছাত্র সমাজে মঙ্গলবারের দিনতো ধুবরীত গৌরব গগৈক নিষিদ্ধ ঘোষণা কৰিছিল মন্ত্রী ৰঞ্জিত দত্ত আৰু আজি এই পৰা আমি ইতিমধ্যে খবর লাভ করছো যেতালে ক্ষমা নোখোজে গৌরব গগুবীত কোনো কৰিব দিয়া নহব বুলি মন্তব্য কৰা হৈছিল আৰু কিছুদিন পূর্বে মুখ্যমন্ত্রীগীর বাহনলৈ লক্ষ্য করে যদি বটল দলিওৱাৰ যি এক ৰাজনীতি চলিছিলে সেই বটল দলিওৱাৰ তদন্ত প্ৰাৰম্ভিক পৰ্যায়ৰ পৰা যেনেধৰণে আৰম্ভ হৈছিলে সেই তদন্ত এতিয়াও ক্ষীপ্ৰতাৰে চলি আছে কেইবাজনকো ইতিমধ্যে আটক কৰা হৈছে সোধা পোছাৰ বাবে মুখ্যমন্ত্ৰীৰ কণভয়লৈ বটল দলিওৱা সেই ঘটনাক লৈ এইবাৰ আগছাৰ এয়া কঠোৰ সিদ্ধান্ত মুঠৰ ওপৰত গৌৰৱ গগৈক লৈ বৰ্তমান সময়ছোৱাত বিভিন্ন ধৰণৰ চৰ্চা এতিয়া বিভিন্ন মহলত আৰু একাংশই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে গৌৰৱ গগৈ বৰ্তমান অসমত এক সন্ত্ৰাসৰ আন্দোলন গঢ়ি তুলিছে আৰু এ পি চি চিৰ সভাপতিৰ যি দায়িত্ব তেওঁক দিয়া হৈছে সেই দায়িত্ব পালনত গৌৰৱ গগৈ সম্পূৰ্ণৰূপে ব্যৰ্থ ধুবুৰীৰ পাছত এইবাৰ বৰাকত নিষিদ্ধ হৈছে গৌৰৱ গগৈ ইতিমধ্যে উল্লেখ কৰিছোঁ গৌৰৱ গগৈক লৈ শেহতীয়াকৈ বৰাকত লোৱা এই যি সিদ্ধান্ত সেই সিদ্ধান্তত এতিয়া কংগ্ৰেছ নেতৃত্বই কিন্তু জাঙুৰ খাই উঠিব কিয়নো বৰাকত গৌৰৱ গগৈৰ যি প্ৰৱেশত এতিয়া বাধা আৰোপ কৰা হৈছে আৰু প্ৰথমতে ধুবুৰীত ৰঞ্জিত দত্তই এই বাধা আৰোপ কৰিছিলে গৌৰৱ গগৈলৈ আৰু এইবাৰ বৰাকত এনেধৰণৰ এক ঘটনা আৰু মুখ্যমন্ত্ৰীগৰাকীৰ কণ্ঠইত যি বটল দলিওৱা ৰাজনীতি চলিছিলে সেই সমগ্ৰ বিষয়টোক লৈ এতিয়া তৎপৰ হৈ পৰিছে বিৰোধী দল

আসামের মুখ্যমন্ত্রী গাড়ির পর ভূতল ছুড়া ভালো এখানে গণতন্ত্র আজ পদদলিত এখানে গণতান্ত্রিক আন্দোলনের নামে সন্ত্রাসী কায়দায় আন্দোলন চলছে আমরা এটাকে কখনো সমর্থন করতে পারি না এটা কাশ্মীর নয় এটা আসাম যারা এ ধরনের আন্দোলন নামে ভূতল ছুঁড়ে মারছেন তাদেরকে আমরা হুশিয়ারি করে জানিয়ে চাই আসাম মুখ্যমন্ত্রী মান সম্মান আমাদের মান সম্মান তাই যারা এ ধরনের জঘন্যতম কাজ করছে তাদের প্রত্যেককে দৃষ্টান্তমূলক শাস্তি দেওয়া হোক আজকে প্রদেশ সভাপতি হিসাবে গৌরব গগৈ চূড়ান্ত ব্যর্থ তার দলের কোন নিয়ন্ত্রণ সেখানে নেই সম্পূর্ণভাবে ডিকন্ট্রোল তাই প্রদেশ সভাপতি হিসাবে গৌরব গগৈ চূড়ান্ত ব্যর্থ হয়েছেন গৌরব গগৈকে এ ব্যাপারে প্রকাশ্যে মুখ্যমন্ত্রীর কাছে ক্ষমা চাইতে হবে আর যদি উনি ক্ষমা না চান তাহলে তাকে বড়াকে ঢুকতে আমরা প্রতিরোধ করে তুলব যে এ ধরনের নোংরা রাজনীতি আচ্ছা বরদাস্ত করবে না আন্দোলন নামে এ ধরনের আস্ফালন আমরা সেটা মেনে নিতে পারি না যারা আজকে বুতাল ছুঁড়ে মারছে কালকে পাতল ছুঁড়ে মারবে এটা কাশ্মীর নয় এটা আসাম এবং যারা এ ধরনের কাজে লিপ্ত এদেরকে দৃষ্টান্তমূলক শাস্তি দেওয়া হোক জীয়াই থকা গৰুত মাতিব লাগেনে যোনে গৰু মাৰি আছে সেইটোত মাতিব লাগে যে কুৰবানীৰ ৰূপত তেওঁলোকৰ মাত মাতাৰ সাহস এটা কংগ্ৰেছে সাত জনম লব লাগিব এইটো কথা কবৰ কাৰণে কংগ্ৰেছে জীয়াই থকা গৰুৰ কথা কব নালাগে নহয় মৰা গৰুৰ কথাই কব লাগে কোনে মাৰিলে অহাবাৰ গৰুৰ কুৰবানী নকৰিব ছাগলীৰ কুৰবানী কৰক এটা কথাটো হল কি যে বিৰোধী দলে যত মাতিব লাগে তাত নামাতে অসমত যে হাজাৰ হাজাৰ গৰু কুৰবানী হৈ আছে মাতিব কত লাগে জীয়াই থকা গৰুত মাতিব লাগেনে যোনে গৰু মাৰি আছে সেইটোত মাতিব লাগে কংগ্ৰেছ দলক মই পাৰো যে কুৰবানীৰ মাতাৰ সাহসে আমি যেনেকে বিজেপিয়ে কব পাৰো যে ইছলামে গৰুৰ কুৰবানীটোক কেতিয়াও আহ মান্যতা কৰা নাই যিকোনো জন্তুৰ কুৰবানী হব পাৰে পাৰে নে নোৱাৰে কওক এতিয়া বিজেপিয়ে বিজেপিৰ সাহস আছে যে ৰাইজক অনুৰোধ কৰিব যে ৰাইজ অহাবাৰ গৰুৰ কুৰবানী নকৰিব ছাগলীৰ কুৰবানী কৰক কংগ্ৰেছে পাৰিব নেকি কংগ্ৰেছে সাত জনম লব লাগিব এইটো কথা কবৰ কাৰণে কংগ্ৰেছেতো নোৱাৰে তাৰমানে গৰুৰ শুভ চিন্তক কোন আজিলৈকে কেতিয়াবা এই যে দোকানে পোহৰে নামঘৰ মন্দিৰৰ সন্মুখত গৰু বিক্ৰী হৈ থাকে কংগ্ৰেছে ক'ৰবাত প্ৰতিবাদ কৰা দেখিছে নেকি বা ধুবুৰীত যে ইমান ডাঙৰ ঘটনা হল আজিও হাজোত এটা নামঘৰৰ সন্মুখত গৰুৰ মাংস পোৱা গৈছে কংগ্ৰেছে এটাও গৰিহণা দিব নেকি গতিকে কংগ্ৰেছে জীয়াই থকা গৰুৰ কথা কব নালাগে নহয় মৰা গৰুৰ কথাই কব লাগে কোনে মাৰিলে গতিকে কংগ্ৰেছ পাৰ্টিটোৱে উল্টা যত বাজিব লাগে তাত নাবাজে যত বাজিব নালাগে তাত বাজে কংগ্ৰেছৰ লক্ষ্য হল যে গৰু খুটি প্ৰকল্পটো যাতে বন্ধ আৰু যিখিনি মানুহক আমি উচ্ছেদ কৰিছো তেওঁলোকে যাতে গৰুখুটি প্ৰকল্পটো বন্ধ হোৱা বুলি কৈ পুনৰ দখল কৰিব পাৰে যোৱাকালি গৰু খুঁটি ৰাইজে কি কলে যে আমি তেজ দিম কিন্তু আমি ইয়াত কাকো সোমাব নিদিওঁ গতিকে কংগ্ৰেছক ইমান ডাঙৰ ৰাইজে উত্তৰ দিয়াৰ পিছত মই আৰু উত্তৰ দিয়াৰ কোনো প্ৰয়োজন নাই দ্বিতীয়তে আপোনালোকে মনত কৰক যে এতিয়া নাৰেংগী পৰুৱাৰ দলং হৈ যোৱাৰ পিছত গৰু খুটিৰ মাটিৰ ভেলু কিমান বাঢ়ি যাব আৰু এই মাটিৰ অধিকাৰ কাৰ লগত থলুৱা ৰাইজৰ লগত আজি যদি গৰু খেতি সময়ত উচ্ছেদ নহলেহেঁতেন এই যে মস্ত দলং হোৱাৰ পিছত ওচৰৰ গোটেই মাটিৰ ভেলুৱেশ্যন বাঢ়িব এইটোতো আমাৰ খিলঞ্জীয়া মানুহে নাপালেহেঁতেন এতিয়া গৰু খুঁটিৰ ভিতৰত অকল এগ্ৰিকালচাৰে নহয় দুদিন পিছত গৰু খুঁটিত চৰকাৰী প্ৰকল্পও কৰিব পৰা হব বোলে উদ্যোগ এটা আনিব লাগে উদ্যোগো আনিব পাৰিব মাটি আছে কৰবাত বোলে এখন হস্পিটেল কৰিব লাগে তাকো কৰিব পাৰিব কাৰণ গুৱাহাটী ওচৰ হব মঙলদৈ ওচৰ হব সেইকাৰণে মই ভাবো যে কংগ্ৰেছ দলে বুজি পাইছে যে আমাৰ প্লেনবিলাক চব ফেইল আৰু আপোনালোকে দেখিছে যে গৰু খুঁটি আজিৰ প্ৰকল্পটো প্ৰায় লাভৰ মুখলৈকে আহি আছে কিন্তু মই লাভ বিচৰা নাই মই মাত্ৰ মাটিটোৱে ৰক্ষণাবেক্ষণহে বিচাৰিছো লাভটোতো আহিব মাটিৰ ভেলুৱেশ্যন দি সেইকাৰণে মোক কোনেও এইটো মোৰ লক্ষ্য নহয় যে গৰু খেতিৰ শাক চব্জি বিকি কোনোবাই প্ৰফিট কৰিব লাগে প্ৰফিট কৰিবৰ কাৰণে আকৌ খাৰুপেটীয়াৰ দৰে তাত ভেজাল ফাৰ্টিলাইজাৰ মাৰিব লাগিব তেতিয়াহে গৈ চব্জিৰ প্ৰফিট হ'ব নহ'লে প্ৰফিট নহয় কিন্তু প্ৰফিট ক'ৰ পৰা হ'ব মাটিৰ ভেলুৱেশ্যনটোৰ পৰা মথাউৰি হ'ব ৰাস্তা হ'ব মাটিৰ ভেলুৱেশ্যন বাঢ়িব গতিকে গৰু খেতি গৰু খুঁটিৰ উচ্ছেদৰ সময়ত তাৰ মাটিৰ দাম যদি আজি এক টকা আছিলে আজি তাৰ মাটিৰ দাম এশ টকা হৈ গ'ল গতিকে কোনোবাই যদি ইকনমিক জানে আৰু লাভ আৰু লোকচানৰ যদি হিচাপ কৰিব খোজে আজি গৰু খুঁটিৰ মাটিৰ আজি যদি কোনোবাই বিক্ৰী কৰে আৰু আগত সন্দেহজনক লোকৰ হাতত গৰু খুঁটি থাকোতে মাটিৰ তাতে বিঘা এক হাজাৰো নাছিল আজিৰ দিনত তাৰ মাটিৰ বিঘা এক লাখ হৈ গ'ল গতিকে ভেলুৱেশ্যন কোনে বঢ়োৱালে গৰু খুটি সেইকাৰণে কংগ্ৰেছৰ কংগ্ৰেছৰ কোনো মানে মোৰ দুখ লাগে পাৰ্টিটোলৈ যিটো পাৰ্টীয়ে কুৰবানীৰ বিৰুদ্ধে মাত মাতিব নোৱাৰে নামঘৰত গৰু থলে মাত মাতিব নোৱাৰে সেই পাৰ্টি আকৌ এতিয়া গৰুৰ ৰাজনীতি কৰি আছে হয়নে নহয় গতিকে তেওঁলোকক আপোনালোকে ক'ব যে অদৰকাৰী সময় নষ্ট কৰিব নালাগে ভাল কামত সময় নষ্ট কৰক হ'ব এইটো ভূটানৰ ছেপ্তেম্বৰত হব দুৰ্গা পূজাৰ আগতে ফলাফলো ঘোষণা হব মানে আপোনালোকে সকলোৱে জানে যে বি টি চি ইলেকশ্যনটো এচেম্বলি আৰু পাৰ্লিয়ামেণ্টৰ দৰে নহয় ইয়াত সকলো পাৰ্টীয়ে নিজে নিজে খেলে আকৌ এচেম্বলি পাৰ্লিয়ামেণ্টত আমি যুটীয়াভাৱে খেলো গতিকে বি টি চি ইলেকশ্যনটো এটা সকলোৰে লগত বন্ধুত্বমূলক ভাৱেৰে বিজেপিয়ে নিজে প্ৰতিদ্বন্দ্বিতা কৰিব কিন্তু কাকো আমি সমালোচনা নকৰো মই আজিয়ে কৰিলো ন যে আনুষ্ঠানিকভাৱে ঘোষণা যে দুৰ্গা পূজাৰ আগতে ৰিজাল্ট হৈ যাব আৰু যে নাই সেইটো আমাৰ সভাপতি মহোদয়ে আঠত্ৰিশ জন পৰ্যবেক্ষক দিছে তেওঁলোকে আমাক আহি প্ৰতিবেদন দিব যে এইকেইটা চিটত আপোনালোকে খেলক এইকেইটা চিটত নেখেলক আৰু সেই কামটোৰ কাৰণে আমাৰ হাতত সময় আছে কাৰণ যদি ঊনত্ৰিশ ধৰি ললো বাইশ ছেপ্তেম্বৰত ইলেকশ্যন মই ঘোষণা কৰা নাই এটা আন্দাজত তেতিয়াহ'লে ইলেকশ্যন ঘোষণা হব বাইশ আগষ্টত তেতিয়ালৈকে সভাপতিয়ে পৰ্যবেক্ষণ কৰিব যে আমি কিমানত দিব পাৰো যোৱাবাৰ আমি ছাব্বিছটাত খেলিছো বঢ়া কমাত বি টি চিটো চিট বঢ়া নাই গতিকে কমিবও পাৰে বাঢ়িবও পাৰে সেইটো যিসকল অবজাৰ্ভাৰ আছে অবজাৰ্ভাৰসকলে সভাপতিক প্ৰতিবেদন দিব প্ৰতিবেদনখন সভাপতিয়ে পৰীক্ষা কৰি যে ইয়াত আমি দিলে আমি এটা কণ্টেষ্ট কৰিব পাৰিম ইয়াত আমি দিলে কোনো লাভ নহয় ইয়াত দিলে লাভ হ'ব এই গোটেই বিষয়খিনি সভাপতিয়ে এটা সিদ্ধান্ত ল'ব আৰু আমাৰ দলত আপোনালোকে জানে যে আমি সকলো কথা চিন্তা চৰ্চা ভাবি চিন্তি কৰোঁ আৰু আমাৰ এটা ডাঙৰ চিন্তাও থাকিব যাতে ইলেকশ্যনৰ কাৰণে বি টি চিৰ পৰিৱেশটো বেয়া নহয় ইলেকশ্যন আহিব যাব কিন্তু বি টি চিত আমি যিটো শান্তি আনিলো সকলোৱে লগ লাগি সেই শান্তিটো কোনো কাৰণতে এম চি এল এ ই এম হোৱাৰ কাৰণে সেইটো বেয়া হ'ব নালাগে সেইকাৰণে বিজেপিৰ লক্ষ্য ইলেকশ্যন পিছত বি টি এ ডিত শান্তি আগত শান্তি থাকিলে ইলেকশ্যন চলি থাকিব সেইকাৰণে আমাৰ প্ৰত্যেকটো কাম আমি মেচিয়ৰ্ডলি কৰিম ভাবি চিন্তি কৰিম যাতে কোনো বোলে বিজেপি অমুকটো কৰিলে কাৰণেই আজি বি টি এ ডিত আকৌ গণ্ডগোল হৈ গ'ল তেনেকুৱা পৰিৱেশ যাতে নহয় আমি সম্পূৰ্ণ এটা বি টি এ ডিৰ ভৱিষ্যতৰ কথা চিন্তা কৰিহে আমি ইলেকশ্যন খেলিম কাৰণ এই শান্তি মোদী ডাঙৰীয়াই অনা শান্তি এই শান্তি বড়োলেণ্ডৰ ৰাইজে অনা শান্তি এই শান্তিটো আমি বিঘ্নিত হব নিদিওঁ বিজেপিয়ে সংখ্যাগৰিষ্ঠতা পোৱা নোপোৱাৰ কথাটো নাহে সংখ্যাগৰিষ্ঠতা হব লাগে দুইটা ভিডিঅ' ক্লিপ নিশ্চয় আপোনালোকে দেখা পালে দেখা পোৱাৰ পিছত আপোনালোকে নিজে কওকচোন মই কোৱা কথাটো বাৰু মিছা নেকি নিশ্চয় মিছা নহয় আৰু মই বাৰু মিছা ভিডিঅ' কেতিয়াও নবনাওঁ গতিকে দেখিছে বৰষুণ দিছে ভালো লাগিছে অলপ কামো কৰিম বৰষুণ দিলেহে আকৌ মোৰ কাম কৰি ভাল লাগে বাহিৰত গছ চছ চিকুণাই দি গতিকে এইখিনিতে আপোনালোকৰ পৰা লৈছোঁ বিদায় সদৌ শেষত সকলোকে ভগৱানে ভালে কুশলে ৰাখক কাকেই কামনা কৰিছোঁ আৰু মোৰ সৰু ভিডিঅ'টো ইমান এটা সামৰণি মাৰিছোঁ বাই বাই